আধুনিক অসমীয়া কবিতাক নীলমণি ফুকনে এটা নতুন অগতানুগতিক মাত্রা দান করলে। কবিতা যে হৃদয়ের তলির পৰা ওলাই অহা এটা পানির উহর দরে, সে কথাটা বোধ করো আমি সকল সময়তে অনুমান করব নোৱাৰো। নীলমণি ফুকনৰ কবিতার মাজত আছে অন্তৰৰ অন্তৰৰ গভীরতম ঠাইৰ সেই জলধারা, যি তেওঁৰ মাজেদি ওলাই আহি মানুহ হৃদয় স্পর্শ করে। বহু সময়ত তেওঁৰ কবিতাৰ মাজত বিভিন্ন পৃথিবীর বিশ্বর বিভিন্ন যিখিনি খুব উল্লেখযোগ্য কবি আছে তেওঁলোকৰ কবিতাৰ লগতো তেওঁৰ তুলনা হ'ব পাৰে। আৰু তেওঁৰ মাজত সদায় এটা গভীর মানবীয় চেতনায় সদায় কাম করে। সকল কবিরে মানবীয় চেতনাটাই প্রধান বস্তু। নীলমণি ফুকনৰ এইটো ইমান গভীরত থাকে যে বহুতে বহু সময়ত তেওঁৰ কবিতার মূল যেন বুঝিব পৰা নাছিল, কিন্তু লাহে লাহে যেতিয়া উন্মোচন হবলৈ ধৰিলে তেতিয়া মানুহে অনুমান অনুভব করলে যে তেওঁৰ মাজত সঁচাকৈয়ে বিশ্বৰ আধুনিক কবিতাৰ লগত ফেৰ মাৰিব পৰা সেই মূল্যৰ কবিতা তেওঁৰ মাজত, তেওঁৰ কবিতাৰ মাজত আছে। আৰু তেওঁৰ কবিতাই অসমীয়া কবিতাকে নহয় বিশ্ব কবিতাক দৰাচলতে সমৃদ্ধ কৰিছে। বিভিন্ন ঠাইলৈ তেওঁ নিমন্ত্রিত হৈছিল আৰু সেই ঠাইবিলাকৰ পৰাও তেওঁ যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিল। নীলমণি ফুকন সেইবাবে আমাৰ অসমৰ বাবে আমাৰ সঁচাকৈয়ে গৌৰৱ কৰি থাকিব পৰা এজন কবি, যাৰ কবিতাই অসমৰ ভাৰতবৰ্ষৰ সীমা চেৰাই গৈ বিশ্বৰ মজিয়াত নিজৰ ঠাই উলিয়াই ল'লে। মই তেওঁৰ প্ৰথম মৃত্যুবার্ষিকীত মোৰ অন্তৰৰ গভীৰতম শ্ৰদ্ধা নিবেদন কৰিলোঁ।